ফ্রেন্ড আপনি যদি এজন চাকৰিয়াল মানুহ হয় বা কিবা ব্যৱসায় কৰে তেতিয়া হলে শেয়াৰ মাৰ্কেটৰ পৰা কেনেকে কনসিস্টেন্ট 40 to 50,000 মান্থলি আয় কৰিব পাৰিব সেইখিনি কথা আজি আমি ভিডিওটোত আলোচনা কৰিম ঠিক আছে মাৰ্কেটত কিছুমানৰ এনে মিসকনসেপচন আছে পইচা আৰ্ন কৰিবলৈ হলে আপুনি সদায় মাৰ্কেটত বহি থাকিব লাগিব কিন্তু হেতু সঁচা কথা নহয় কিছুমান ট্ৰেডিং ষ্টাইল আছে সেইবিলাকৰ থ্ৰু দি আপুনি মাৰ্কেটত বহি না থাকিলেও পইচা আৰ্ন কৰিব পাৰিব পইচাটো আপুনি শেয়াৰ মাৰ্কেটত লগাই থৈ দিলে আৰু যেতিয়া আপোনাৰ টাৰ্গেট এচিভ হ'ব তেতিয়া আপুনি এক্সিট কৰিব বা প্ৰফিট বুক কৰিব সো মাৰ্কেটত এনেকে সদায় বহি না থাকিলেও আপুনি মাৰ্কেটৰ পৰা পইচা আৰ্ন কৰিব পাৰিব সো এইটো ভিডিওত মই ডিটেইলছ আলোচনা কৰিম শেয়াৰটো আপুনি কেনেকে বাছি উলিয়াব কোনটো পইণ্টত আপুনি এন্ট্ৰি কৰিব আৰু কোনটো পইণ্টত আপুনি এক্সিট কৰিব সো ডিটেইলছ আলোচনা কৰিম সো ভিডিওটো শেষলৈকে বনি থাকিব আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি শেয়াৰ মাৰ্কেটৰ বিষয়ে জ্ঞানখিনি ফ্ৰীতে অৰ্জন কৰিব বিচাৰে তেতিয়া হলে আপডেক্স আসামিজ এই চেনেলটো সাবস্ক্ৰাইব কৰিব তেতিয়া হলে মোৰ চেনেলটো গ্ৰো হ'ব আৰু আপোনালোকৰ মাৰ্কেটৰ জ্ঞানখিনি ফ্ৰীতে অৰ্জন কৰিব পাৰিব সো ইটস এন উইন-উইন সিচুৱেচন সো এনিৱে তো আজিৰ ভিডিওটোত মই আপোনালোকক দেখাম শেয়াৰ মাৰ্কেটৰ পৰা ফুল টাইম জব কৰিও কেনেকে 40 to 50,000 আপুনি আৰ্ন কৰিব সো যদি আপনি 40 to 50,000 আৰ্ন কৰিব বিচাৰে তেতিয়া হলে আপনি ইন্টাৰডে ট্ৰেড নকৰিব ইন্টাৰডে ট্ৰেড মানে আজি ৰাতিপুৱা মৰ্নিং আৱাৰত আপনি মাৰ্কেটত এন্ট্ৰি কৰিলে আৰু যেতিয়া ইভিনিং হ'ব ইভিনিং মানে 3:15 ৰ আগতে আপনি মাৰ্কেটৰ পৰা ওলাই যাব সো যোনখিনি প্ৰফিট হয় লস হয় হেতুৱে দিনটোৰ প্ৰফিট এন্ড লস সো যদি আপনি চাকৰি কৰে তেতিয়া হলে ইন্টাৰডে ট্ৰেড কৰিব নোৱাৰিব কাৰণ ইন্টাৰডে ট্ৰেড কৰিবলৈ হলে আপনি সদায় স্ক্ৰিনৰ সন্মুখত এনেকে বহি থাকিব লাগিব আৰু যদি বহি না থাকে আপনি পইচা লগাই দি দিলে কেতিয়া ঘপককে মাৰ্কেটটো ডাউন হৈ যাব আৰু আপনি গমেই নাপাব আৰু পইচাখিনিও আপোনাৰ লস হৈ যাব ঠিক আছে সো গতিকে আপনি ইন্টাৰডে ট্ৰেড নকৰিব যদি কিবা ফুল টাইম আপোনাৰ বিজনেস আছে বা আপনি কিবা চাকৰি কৰে ঠিক আছে সো তেতিয়া হলে আপোনাৰ উপায় কি যদি আপনি ফুল টাইম জব কৰে তেতিয়া হলে আপনি কেতিয়াও ইন্টাৰডে ট্ৰেড নকৰিব আপনি সদায় প্ৰিফাৰ কৰিব সুইং ট্ৰেডিং ঠিক আছে সুইং ট্ৰেডিং বা পজিশনাল ট্ৰেডিং এতিয়া সুইং বা পজিশনাল ট্ৰেডিং কি হয় সুইং বা পজিশনাল ট্ৰেডিং মানে মোর দেন 1 ডে ট্ৰেডিং হৰাইজন থাকে মানে আজি কিনি পেলা আপনি আজিয়ে এক্সিট নকৰে আপনি কেদিনমান হোল্ড কৰি থব ষ্টকটো হেতু হোল্ডিং পিৰিয়ড দুদিনও হ'ব পাৰে 10 ডেজও হ'ব পাৰে বা 15 ডেজও হ'ব পাৰে কিছু মানে 1 মান্থ লৈকে হেতু হোল্ড কৰি ৰাখে সো হেতুৱে হল আপোনাৰ সুইং ট্ৰেড বা পজিশনাল ট্ৰেড তো আপোনাৰ প্ৰফিট পটেনশিয়াল একে থাকিব আপনি দিনটো ধৰি লওক 1% ইন্টাৰডে কৰি পেলা আৰ্ন কৰিব বিচাৰে মানে আপোনাৰ টাৰ্গেট হল 1% সুইং ট্ৰেডিংত আপনি ডেইলি ট্ৰেড নকৰি পেলাই আপনি ধৰি লওক এক সপ্তাহ বা 10 দিনত আপনি 10% ৰ এটা প্রফিট টার্গেট থৈ দিলে সো কথাটো একে হল আপনি ডেইলি 1% কে আর্ন কৰিব নে 10 দিনত 10% আর্ন কৰিব কথাটো একে গতিকে চাকৰিয়াল মানুহৰ কাৰণে সুইং ট্ৰেড বা পজিশনাল ট্ৰেড ইজ আ বেস্ট অপশন এতিয়া আপনি গম পালে সুইং ট্ৰেড কৰি পেলাই আপনি পইচা আৰ্ন কৰিব পাৰে চাকৰিয়াল মানুহে তো সুইং ট্ৰেডিংৰ কাৰণে ষ্টকটো কেনেকে বাছি উলিয়াব এতিয়া হেতু মই আপোনাক দেখাই আছো সো সুইং ট্ৰেডিংৰ কাৰণে ষ্টক বাছি উলিয়া বহুত পদ্ধতি আছে বা বহুত স্ক্ৰিনাৰ আছে হেবিলাক আপনি ইউজ কৰিব পাৰে কিন্তু এটা ফ্ৰী স্ক্ৰিনাৰ আছে এনএসই নেশনাল ষ্টক এক্সচেঞ্জৰ ফ্ৰী স্ক্ৰিনাৰ আছে হেতু বহুত ধুনিয়া স্ক্ৰিনাৰ হয় আৰু এটো বহুত ৰিলায়েবল হয় হেতুৰ কাৰণে কি কৰিব লাগিব আপনি প্ৰথমতে এনএসইৰ ওয়েবসাইটত আহিব লাগিব আহি পেলা ইয়াতে আহিব মাৰ্কেট ডাটা ঠিক আছে ইয়াতে আপনি মাউসটো থোৱাৰ লগে লগে তলত চাব বহুত কিটা ট্যাব আছে সো ইয়াতে আপনি মার্কেট স্ক্রিনশটত ক্লিক কৰি দিব ঠিক আছে ইয়াতে ক্লিক কৰাৰ লগে লগে কি হ'ব বহুতখিনি মাৰ্কেটৰ বিষয় আহিব আজি দিনটোত কি হৈ আছে মাৰ্কেটত হেখিনি আহিব আৰু তলৰ পিনে চাব ইয়াতে চাওক এইখিনি জায়গাত 52 উইকস হাই এন্ড লো এইটো জায়গাত আপনি চাব লাগিব সো আজিৰ দিনটোত চাওক 8টা ষ্টকে 52 উইকস হাই লগাইছে মানে এবছৰত 8টা ষ্টকে হাই বনাইছে এবছৰত হাই ঠিক আছে আৰু 12টা ষ্টকে লো বনাইছে সো আপনি যেহেতু সুইং ট্ৰেড কৰিব আপনি সদায় বাইয়ে কৰিব লাগিব ইয়াত আহি পেলাই ভিউ ডিটেইলছ কৰিব
সো আপনি সদায় 52 উইকস হাইয়ে চাব লাগিব এতিয়া চাওক 52 উইক হাইত কোন কেইটা ষ্টক আহিছে বহুত কেইটা ষ্টক আছে তাৰ ভিতৰত চাওক প্ৰথমতে কি আহিছে ডেনোৰা মানে দা নোৰা ইণ্ডিয়া প্ৰাইভেট লিমিটেড সো এইটো ষ্টক ইমানটা খাস নহয় কাৰণ নামটো আপনি ইমান সাগে নাই শুনা সো আপনি সদায় ইয়াতে ট্ৰেড কৰাৰ আগতে ভাল ষ্টক চাব লাগিব ভাল ষ্টক সো মোৰ মতে ভাল ষ্টক মানে ভলিউম থকা ষ্টক যোনবিলাক ষ্টকৰ ভাল ভলিউম থাকে সেইবিলাক ষ্টকতহে আপনি ট্ৰেড কৰিব নহলে কি হ'ব আপনি পজিশন বনালে তাৰ পিছত আপনি এক্সিট কৰিব নোৱাৰিব কাৰণ তাত বায়াৰ বা সেলাৰ নাথাকিব ঠিক আছে গতিকে আপনি লিকুইড ষ্টক চাব লাগিব যোনবিলাক আপনি অতি সোনকালে বাই কৰিব পাৰে আৰু সোনকালে আপনি সেলও কৰিব পাৰে তথাপিও মই ইয়াৰ চাৰ্টটো আপোনাক খুলি পেলাই দেখাই দিছো ডেনোৰা সো ইয়াতে মই এটা কে ষ্টক খুলি পেলাই আপোনাক দেখাই দিম ডেনোৰা ইয়াতে চাওক এইটো ষ্টক আজি 52 উইকস হাই বনাইছে আৰু মই ইয়াতে আপোনাক কম কোনটো টাইমত সবতছে বেষ্ট টাইম হয় সুইং ট্ৰেডিংৰ কাৰণে এন্ট্ৰি কৰা হেতু মই কাম সো আপোনালোক অলপ ধৈৰ্য ৰাখিব সো ইয়াতে চাওক এইটো ষ্টকৰ ভলিউম চাওক ইয়াতে আপনি মাউসটো থৈ দিব এইবিলাক যে বাৰ্স দেখা পাইছে গ্ৰীন এন্ড ৰেড বাৰ্স এইবিলাক ভলিউম বাৰ্স হয় সো এভাৰেজ ভলিউম কমসে কম 1 লাখ মান হ'ব লাগে তেতিয়াহে সেইবিলাক ষ্টকত ট্ৰেড কৰিবলৈ ভাল মানে ইজিলি আপনি এন্ট্ৰি কৰিব পাৰিব আৰু ইজিলি এক্সিট কৰিব পাৰিব তো মই ইয়াতে মাউসটো থলে এইফালে চাব সোঁফালে ভলিউমটো আহি গৈছে ইয়াতে চাওক ইয়াৰ ভলিউম কিমান only 2.607 k মানে 2000 ভলিউম সো 2000 ভলিউম বহুত কম হয় এদিনৰ ভলিউম 2000 মানে বহুত কম সো এটো এভাৰেজ বা মিনিমাম ভলিউম ধৰিব পাৰে আৰু এতিয়া কারেন্টলি আজি দিনটোত যদি চাই আজি দিনটোত অলপ ভলিউম আছে কিন্তু এদিনৰ ভলিউম চালে আপোনাৰ নহব আপনি ডেইলি ভলিউম চাব সো আজিৰ ভলিউমটো চাওক আজি অলপ ভলিউম আছে আজি around 93000 ৰ ভলিউম আহিছে মানে ইমান কোয়ান্টিটিজৰ ট্ৰেড হৈছে অলৰেডি কিন্তু এভাৰেজ ভলিউম আপোনাৰ সদায় 1 লাখ মান হ'বই লাগে মিনিমাম 1 লাখ হ'ব লাগে তাতকে যিমান বেছি হ'ব হিমানে বেছি ভাল ঠিক আছে সো ভলিউম চাব ভলিউম যদি কম হয় তেতিয়া হলে ডাইৰেক্ট ডিসকার্ড কৰিব নেক্সট স্টক চাওক নেক্সট টু আহিছে কি কোহিনুৰ ফুডছ লিমিটেড কোহিনুৰৰ এবাৰ আমি চাৰ্টটো খুলি চাওঁ কোহিনুৰ সাকে আপাৰ সার্কিট লগাই আছে এইবিলাক ষ্টকত ট্ৰেড কৰা ইমান ঠিক নহয় ওকে চাওক ইয়াতে সদায় আপাৰ সার্কিট লগাই আছে ঠিক আছে সো এইবিলাক ষ্টকত যদি ট্ৰেড কৰা আপনি ফসি যাব পাৰে যেতিয়া লোৱাৰ সার্কিট লাগিব তেতিয়া আপনি সেল কৰিব নোৱাৰিব গতিকে এইবিলাক ষ্টকও আপনি এভয়েড কৰিব লাগিব নেক্সট চাও আৰু কি ষ্টক আছে নেক্সটত চাওক মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা ওকে মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা ইজ আ গুড ষ্টক মই আপোনাক দেখাই আছো ইয়াৰ ভলিউম আপনি সদায় ভালেই পাব সো নাম থকা ষ্টক হয় নিফটি 50 ষ্টক আজি মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা লাইফ টাইম হাই নহয় লাষ্ট 1 ইয়াৰত আজি এটা ই নতুন হাই বনাইছে ঠিক আছে জেনাৰেলি যোনবিলাক ষ্টক এনেকা হাই বনায় আৰু এই যোনটো মোমেন্টাম আছে হাই বনোৱা হেতু কেদিনমান কন্টিনিউ থাকে আৰু তাৰে আমি ফায়দাটো উঠাব লাগে ইয়াতে চাওক ধুনিয়া এটা ব্ৰেকআউট দিছে আৰু ই ওপৰলে ট্ৰেড কৰি আছে সো এইটো ষ্টকত আপুনি ধুনিয়াকে বাই কৰিব পাৰে সো আপুনি যদি এই কারেন্ট লেভেলত বাই কৰে এতিয়া প্ৰাইসটো হৈ আছে around 1110 rupees সো কারেন্ট প্ৰাইসতো বাই কৰিব পাৰে সো ইয়াতে যদি বাই কৰে তেতিয়া হলে আপোনাৰ স্টপ লস কত হ'ব স্টপ লসটো সদায় আপনি আগে চাব লাগিব আইডিয়ালি স্টপ লস কিন্তু এইখিনি জায়গাত হ'ব লাগে ঠিক আছে around 975 কিন্তু ইয়াতে যদি আপনি স্টপ লস লগায় রিস্ক কিমান হ'ব বাই চান্স যদি তললে আহে 14% রিস্ক সো আমি ইমান রিস্ক লব নোৱাৰো সুইং ট্ৰেডিংত আপনি 5-6% মানৰ রিস্ক লব পাৰে তাতকে বেছি রিস্ক নলব ঠিক আছে সো তেতিয়া হলে নেক্সট স্টপ লস কোড হ'ব নেক্সট স্টপ লস আপনি চাওক সাপোর্ট কোড আছে এই যোনটো হাই আছে না তো এই হাইটো রেজিস্ট্যান্সৰ কাম কৰিছে ই এতিয়া সাপোর্টৰ কাম কৰিব সো এইখিনি জায়গাত আপনি এটা স্টপ লস লগাব পাৰে সো এইখিনি জায়গাত যদি স্টপ লস লগায় তেতিয়া হলে আপোনাৰ রিস্ক কিমান হ'ব around 5% 4.81% not bad 5-6% ৰ রিস্ক তো লবই লাগিব নহলে আপনি তো ট্ৰেডে কৰিব নোৱাৰিব সো ইয়াতে ধৰি লওক আপনি 5% মানৰ রিস্ক ললে ঠিক আছে সো এন্ট্ৰি হল 1110 আৰু আপোনাৰ স্টপ লস হ'ব লাগে around 1068 ঠিক আছে ইয়াতকে অলপমান কম লব পাৰে 1065 মানে 5% মানৰ এটা রিস্ক ললে
তেতিয়া হলে ইয়াতে যদি এন্ট্ৰি কৰে টার্গেট কোড সেট কৰিব এইবিলাক আপুনি আগে সেট কৰিব লাগিব ঠিক আছে স্টপ লস আৰু টার্গেট ইয়াৰ দুগুণ ৰাখিব ঠিক আছে সো 5% এন্ট্ৰি আছিল তো সো আপোনাৰ টার্গেট হ'ব 10% মই আপোনাক অলপমান তললে আনি দেখাই আছো এতিয়া চাওক ইয়াতে এন্ট্ৰি হল সো 10% টার্গেট মানে আপোনাৰ টার্গেট হ'ব এইখিনি জায়গাত সো अराउंड 1220 মান সো 10 টকা 12 টকা মানৰ টার্গেট হল সো ইয়াতে এই টার্গেটটো এচিভ হোৱাৰ চান্স ম্যাক্সিমাম আছে আৰু এই টার্গেটটো আপুনি ধৰি লওক কেইদিন 4-5 দিনৰ ভিতৰতো পাব পাৰে বা 2 দিনৰ ভিতৰতো পাব পাৰে আপ টু দা স্টক মুভমেন্ট কিন্তু ওপৰলে যোৱা চান্স ম্যাক্সিমাম আছে কেতিয়াবা কেনেকুৱা হয় ই ওপৰলে গৈ আছে তো 52 উইকস হাই বনালে সো অল অফ দেৰি ইয়াত কনসলিডেট কৰিব তাৰ পিছত আকৌ ই ওপৰলে যাব সো গতিকে কেতিয়া এচিভ হ'ব টার্গেটটো হেতু কোনো গ্যাৰান্টি নাই 2 দিনতো হ'ব পাৰে 5 দিনতো হ'ব পাৰে 10 দিনতো হ'ব পাৰে সো হেখিনি পেশেন্স আপোনাৰ থাকিব লাগিব আৰু হেখিনি পেশেন্স না থাকিলে আপুনি মাৰ্কেটৰ পৰা কেতিয়াও পইচা আৰ্ন কৰিব নোৱাৰিব ঠিক আছে সো ইয়াতে চাওক আপুনি এতিয়া 10% ৰ এটা টার্গেট সেট কৰিলে আৰু আপোনাৰ যদি 1 লাখ ক্যাপিটেল হয় তেতিয়া হলে 10% মানে 10,000 rupees so within 5 days বা 10 days ত আপনি 10,000 rupees পাই যাব ঠিক আছে আৰু যদি আপোনাৰ ওচৰত 5 লাখ ক্যাপিটেল থাকে তেতিয়া হলে আপনি 50,000 ৰ প্ৰফিট এটা পাই যাব within 5 to 10 days so এনেকে আপনি সুইং ট্ৰেডিং ৰ পৰা পইচা আৰ্ন কৰিব পাৰিব আৰু যদি আপোনাৰ পইচা অলপ কম আছে সো মাহত দুটা বা তিনটা ট্ৰেড পালে এনেকুৱা আপনি সদায় চাব মার্কেট শেষ হোৱাৰ আগে আগে কোনবিলাক ষ্টকে 52 উইকস হাই বনাইছে আৰু ইয়াতে এটাকে ষ্টক চাব ইয়াতে আৰু দুটামান ষ্টক আছে যেনেকে স্টার্লিং টুলস আছে ইমানটা খাস নহয় টিভিএস মোটৰ চাব পাৰে হেতু ভাল ষ্টক লিকুইড ষ্টক হয় মই আপোনাক চাৰ্টটো খুলি দেখাই দিছো সো মই আপোনাক কম কোনখিনি টাইমত এন্ট্ৰি বা এক্সিট কৰিব লাগে হেতু কম তো ইয়াতে চাওক টিভিএস মোটৰটো আজি এটা 52 উইকস হাই বনাইছে সো ইয়াতো ধুনিয়া প্যাটার্ন দেখা গৈ আছে ইয়াতো আপনি ট্ৰেড কৰিব পাৰে ইয়াতে এন্ট্ৰি কৰিব পাৰে আৰু ইয়াতে যদি এন্ট্ৰি কৰে আপোনাৰ স্টপ লস কোনখিনিত হ'ব একে কথা আইডিয়ালি এইখিনি মানত হ'ব লাগে কিন্তু ইয়াতে যদি আপনি স্টপ লস লগায় রিস্ক কিমান হ'ব 12% ইমান রিস্ক আমি নলও সো আপনি ইদার এইখিনি জায়গাত লগাব পাৰে ইয়াৰ পৰা ইয়ালৈকে কিমান হয় अराउंड 6% ঠিক আছে সো ৰিজনেবল ইয়াতো আপনি চাও এই জায়গাৰ দুখৰ এটা ৰেজিস্ট্যান্সৰ কাম কৰিছে আগতে এতিয়া ই সাপোৰ্টৰ কাম কৰিব এই জায়গাটো ঠিক আছে সো এটো আপোনাৰ সাপোৰ্টৰ কাম কৰিব সো ইয়াতে স্টপ লস লগাব পাৰে যদি 6% ৰ আপনি স্টপ লস লগাইছে টার্গেটটো সিধা দুগুণ হ'ব সো 6% হলে ইয়াতে 12% মানৰ টার্গেট লগাব এইখিনি মানত সো এটো প্রাইস হ'ব 905 এন্ট্রি প্রাইস কিমান 808 আৰু এক্সিট প্রাইস হ'ব আপোনাৰ 905 সো এনেকে আপনি যদি ট্রেড কৰে ৰেগুলাৰলি মানে যিমানখিনি ক্যাপিটেল আছে সিমানখিনি ক্যাপিটেলেৰ আপনি ট্রেড কৰিব সো মাহত বেছি ট্রেড নকৰিব হাৰ্ডলি 5টা বা 6টা ট্রেড কৰিব তাতকে বেছি ট্রেড কৰিব নালাগে বেছি ট্রেড কৰাটো ইমান বুদ্ধিমানৰ কাম নহয় ট্রেডটো কিমান সাকসেস হয় হেতু বেছি বুদ্ধিমানৰ কাম সো এতিয়া মই আপোনাক কম কোনটো টাইম ফ্ৰেমত এন্ট্ৰি কৰিব লাগে সদায় আপনি কি কৰিব 230 ৰ পৰা 330 ৰ ভিতৰত আপনি সুইং ট্ৰেডৰ কাৰণে ৰেডি হ'ব যেতিয়া 230 হ'ব বা 245 হ'ব হেখিনি সময়ত আহি পেলাই আপনি এনএসি ওয়েবসাইটত আহিব আহি পেলাই হেতু স্ক্ৰিনাৰ ৰান কৰিব 52 উইকস হাই কোনবিলাক ষ্টকে বনাইছে হেবিলাক ষ্টকত এটাকে চাৰ্ট খুলি পেলাই চাব যদি ইয়াতে রিস্ক রিওয়ার্ড ধুনিয়া মিলিছে তেতিয়াহে আপনি এন্ট্ৰি কৰিব আৰু যদি রিস্ক রিওয়ার্ড নাই মিলা ধৰি লওক চাৰ্ট স্ট্ৰাকচাৰটো ধুনিয়া কিন্তু যদি স্টপ লস আপোনাৰ 10% বা 12% ত আহিছে তেতিয়াহলে হেতু ষ্টকত আপনি এন্ট্ৰি নকৰিব ঠিক আছে সো স্টক টু এভয়েড কৰা বেছি বুদ্ধিমানৰ কাম শেয়াৰ মাৰ্কেটত না কি আপনি স্টক বাছি উলিয়াটো স্টক তো বাছি উলিয়াব সো বহুত স্টক পাব কিন্তু কোনটো স্টক এভয়েড কৰিব হেতু জানিব লাগিব ঠিক আছে সো এনেকে যদি আপনি 230 ৰ পৰা আপনি 330 ৰ ভিতৰত মাৰ্কেটত অৰ্ডাৰ প্লেস কৰে জেনাৰেলি সেকেন্ড হাফত যোনটো মোমেন্টাম থাকে হেতু দুদিনমান কন্টিনিউ হোৱাৰ চান্স থাকে ঠিক আছে সেই কাৰণে সেকেন্ড হাফত সদায় পজিশন বনাব লাগে যদি আপনি সুইং ট্রেড বা পজিশনাল ট্রেড কৰে
সো এনেকে আপনি চাকৰিয়াল মানুহ হৈ পেলাই যদি আপোনাৰ হাতত ধৰি লওক 2 লাখ মানৰ ক্যাপিটেল আছে মাহত দুবাৰ বা তিনিবাৰ ট্ৰেড কৰিলে সো পইচাটো ৰোটেট হৈ থাকিব সো আপনি যদি 5 দিন বা 10 দিনত আপনি 10% অফ প্ৰফিট পায় সো তিনিবাৰ ট্ৰেড ললে সো 2 লাখ ক্যাপিটেল হলে আপোনাৰ আৰামসে 60000 মান আৰ্ন কৰিব পাৰিব আৰু তাতে যদি এটা দুটা ষ্টপ লস হিট হয় সো অলপমান পইচা লস হ'ব লস হোৱা মানে কিমান 10 to 15000 মান লস হ'ব সো 40000 যদি ধৰো হেতু এটা ধুনিয়া প্ৰফিট হয় সো এনেকে চাকৰিয়াল মানুহ বা বিজনেসম্যানে শেয়াৰ মাৰ্কেটৰ পৰা কনসিস্টেন্ট প্ৰফিট আয় কৰিব পাৰিব দ্যাটস অল ফৰ টুডে সি ইউ ইন দা নেক্সট ভিডিও থ্যাংক ইউ